দেয়াৰক আমি কেতিয়া সাবজেক্ট হিচাপে ইউজ কৰো বা কেনে ধৰণৰ সেন্টেন্স বিলাকত আমি দেয়াৰেদি স্টাৰ্ট কৰো সেই বিষয়ে বুজিবলৈ যত্ন কৰিম মই সমকৈ কৈ দিছো যে দেয়াৰক আমি তেতিয়া সাবজেক্ট হিচাপে ব্যৱহাৰ কৰি যেতিয়া কোনো সেন্টেন্স এটাত কৰ্তা নাথাকে দ্যাট মিন্স সাবজেক্ট নাথাকে আৰু কোনো বস্তুৰ অৱস্থান যেতিয়া আমি নিৰ্ধাৰণ কৰো ধৰক কোনো এটা বস্তু কোনখন ঠাইত আছে আৰু সেই বস্তুটো কাউন্টেবল বা আনকাউন্টেবল যিয়ে নহওক তাক আমি অৱস্থান যেতিয়া নিৰ্ধাৰণ কৰিম সেই ক্ষেত্ৰত আমি দেয়াৰক সাবজেক্ট হিচাপে ইউজ কৰো আৰু আজিৰ ক্লাছত আমি বুজিবলৈ যত্ন কৰিম এটা সিম্পল মেথডত অতি সিম্পলি ভাবে আমি বুজিবলৈ যত্ন কৰিম দেয়াৰক আমি কি সেন্টেন্সত কেনে ধৰণৰ সেন্টেন্সত আমি ইউজ কৰিব পাৰি তাক বুজিবলৈ যত্ন কৰিম আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকক নিশ্চয় দেয়াৰেদি আমি যিবোৰ সেন্টেন্স গঠন কৰিবলগীয়া হয় সেই সকলো ধৰণৰ ডাউট ক্লিয়াৰ হৈ যাব যদি ভিডিওটো ভাল লাগে লাইক কমেন্ট শেয়াৰ কৰিব আৰু যদি চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে চেনেলটো সাবস্ক্ৰাইব কৰি লব দেয়াৰক আমি কেনে ধৰণৰ সেন্টেন্স বিলাকত ইউজ কৰো সাধাৰণতে সেই বিষয়ে যে আমি আলোচনা কৰিম আৰু তাক বুজিবৰ কাৰণে আমি সিম্পল ভাবে এটা তালিকা বনাই লৈছো ইয়াতে লক্ষ্য কৰিব মই প্ৰথমতে দেয়াৰ লিখিছো আৰু এপিনে মই কিছুমান ওয়াৰ্ড লিখিছো যে is are was were will be should be may be has been have been should have been must have been could have been that means দেয়াৰক যেতে আমি সাবজেক্ট হিচাপে ইউজ কৰিম যেতে কোনটা সেন্টেন্সত কৰ্তা নাথাকে সাবজেক্ট নাথাকে তেতিয়া আমি দেয়াৰকে সাবজেক্ট হিচাপে ইউজ কৰিম আৰু অলৰেডি আমি সেইখিনি কথা আমি অৱগত হৈ আহিলো যে দেয়াৰৰ পিছত আমি কেতিয়া there is বা there are বা there was বা there were there will be there should be there may be there has been there have been বা there should have been there must have been there could have been আমি ইউজ কৰিম তাক সিম্পল ভাবে আমি বুজিবলৈ যত্ন কৰিম তো গলিয়াতে লক্ষ্য কৰিব মই এটা সেন্টেন্স গঠন কৰিম আকৌ ইপিনে লিখিছো books school in this village hospital in the city primary school in our village that means আমি এইবিলাক জোৰ লগাই কিনে ধুনিয়াকৈ সেন্টেন্স বিলাক গঠন কৰিম আৰু এক্সপ্লেইন কৰিবলৈ যত্ন কৰিম আপোনালোকে বুজিবলৈ চেষ্টা কৰিব আৰু ভিডিওটো স্কিপ নকৰাকৈ চাই থাকিব ইয়াতে লক্ষ্য কৰিব there is আমি there পিছত is লগাই দিছো হেল্পিং ভাৰ্ব হিচাপে যে there is এইবাৰ মই ইয়াতে যদি এ দিলো যে there is a book তেতিয়া মিনিং টো এনেকুৱা কৰিব যে এখন কিতাপ আছে সাপোজ মই ইয়াতে দিলো there is a book on the table ইয়াৰ মিনিং টো কি কৰিলে বাৰু যে টেবুলৰ ওপৰত এখন কিতাপ আছে that means কিতাপখনৰ অৱস্থান আমি নিৰ্ধাৰণ কৰিছো ক'ত আছে টেবুলৰ ওপৰত আছে মেজৰ ওপৰত আছে সেই ক্ষেত্ৰত আমি দেয়াৰক আমি সাবজেক্ট হিচাপে ইউজ কৰিছো আকৌ ইয়াতে লক্ষ্য কৰিব এইবাৰ যেতে মই ইয়াত two লিখিম that means এটাতকৈ অধিক লিখিলো two লিখিলো so there are two books এবাৰ আমি কি লগাই দিছো books আকৌ ইয়াত লিখিলো on the table আকৌ আমি ইয়াত কি লিখিছো on the table তেতিয়া মিনিং টো কি কৰিলে যে টেবুলৰ ওপৰত that means মেজৰ ওপৰত দুখন কিতাপ আছে যেতিয়া আমি দুখন that means প্লুৰেল বুজাম এটাতকৈ অধিক বুজাম তেতিয়া আমি are ইউজ কৰিম there পিছত আৰু যে নাউন পদটো আমি বুজাম তাৰ লগত আমি s প্লাস কৰিব লাগিব ইয়াতে চাওক আমি বুক লিখিছো সো বুকলত s লগাই দিছো যেতিয়া আমি টু লিখিছো ন যে there are two books on the table যে মেজৰ ওপৰত দুখন কিতাপ আছে আকৌ এ যেতে আমি ইউজ কৰিছিলো তেতিয়া আমি s দিয়া নাই কিয়নো সিঙ্গুলাৰ যেতিয়া বুজাবো তেতিয়া আমি is ইউজ কৰিম আকৌ is বা are আমি প্ৰেজেন্ট টেন্সত ইউজ কৰিম বৰ্তমানত যেতিয়া আমি বুজাম তেতিয়া আমি is বা are ইউজ কৰিম আশা কৰিছো বন্ধুসকল নিশ্চয় বুজিব পাৰিছে ন এতিয়া চাও there পিছত was বা were আমি past টেন্সত নিৰ্ধাৰণ কৰিম যে past টেন্সত যেতিয়া আমি সেন্টেন্সটো ক'ব বিচাৰিম তেতিয়া আমি was বা were ইউজ কৰিম সিঙ্গুলাৰ হলে আমি was ইউজ কৰিম আকৌ প্লুৰেল এটাতকৈ অধিক বুজালে তেতিয়া আমি were ইউজ কৰিম pastত সো মই যদি এনেকৈ লিখো there was আকৌ ইয়াত এ দিলো there was a book আকৌ লিখিছো ইয়াতে on the table
আমি লিখিলো অন দ্য টেবল মিনিংটো কি কৰিলে বাৰু যে দেয়াৰ ৱাজ এ বুক অন দ্য টেবল যে টেবুলৰ ওপৰত এখন কিতাপ আছিল দ্যাট মিন্স আছিল এটো পাষ্টত নিৰ্দেশ কৰিছে আকৌ আগৰ দৰে যেতিয়া মই ইয়াত পাষ্টত বুজাম আকৌ টু লিখিম তেতিয়া ইয়াত বুকস দিব লাগিব সো আকৌ ইয়াত লিখিব লাগিব অন দ্য টেবল এতিয়া মিনিংটো কি কৰিব যে দেয়াৰ ওয়াৰ টু বুকস জাস্ট আমি বুজি পাব লাগে যে দেয়াৰ পিছত আমি ৱাজ বা ওয়াৰ ইউজ কৰিলে এটো মা পাষ্টত মিনিং কৰিব যে মেজৰ ওপৰত দুখন কিতাপ আছিল আমি পাষ্টত নিৰ্দেশ কৰিছো ন তো আশা কৰিছো বন্ধুসকল নিশ্চয় বুজিব পাৰিছে লক্ষ্য কৰিব বুকস এটো ইজ এ কাউন্টেবল নাউন কাউন্টেবল দ্যাট মিন্স আমি জীৱ নাউন পদক এটা দুটাকে আমি গণিব পাৰো এখন দুখনকৈ আমি গণনা কৰিব পাৰো কাউন্ট কৰিব পাৰো হেবিলাক হৈছে কাউন্টেবল আৰু যিবিলাক বস্তুক আমি এটা দুটাকে বা এখন দুখনকৈ আমি গণনা কৰিব নোৱাৰো হেবিলাক হৈছে আনকাউন্টেবল নাউন ন এবাৰ আনকাউন্টেবল নাউনৰ ক্ষেত্ৰত আমি এনেকে সেন্টেন্স বিলাক গঠন কৰিব পাৰো যিবিলাক নাউন আমি গণনা কৰিব নোৱাৰি Suppose rice, water, milk, এইবিলাক আমি এটা দুটাকে গণনা কৰিব নোৱাৰি ন এইবিলাক আছিল আনকাউন্টেবল নাউন সো যে there is এবাৰ যদি মই লিখো some rice on the plate তেতিয়া মিনিংটো কি কৰিব পাৰো এনেকুৱা হল যে there is some rice on the plate প্লেটৰ ওপৰত অলপ কি আছে rice that means fat আছে ন ইয়াতে সব rice এটো ইজ আনকাউন্টেবল নাউন আৰু সেই ক্ষেত্ৰত আমি ইজ ইউজ কৰিম যে there is মনত ৰাখিবলৈ যত্ন কৰিব যেতে আমি আনকাউন্টেবল নাউন ব্যৱহাৰ কৰিম সেন্টেন্স এটা তেতিয়া আমি প্ৰেজেন্ট টেন্সত ইজ ইউজ কৰিব লাগিব পাস্ট টেন্সত আমি was ইউজ কৰিম যে আনকাউন্টেবল নাউনৰ ক্ষেত্ৰত আমি are বা were প্লুৰেলৰ ক্ষেত্ৰত আমি ইউজ নকৰো কিয়নো uncountable noun bilak hoday singular that means ibilak third person singular number bile ami thora hekane present tense ot ami is likhim ako past tense ot ami was likhim suppose there is ami water likhilu there is water in the ami glass likhilu meaning to ki koribo enoka hol je there is water in the glass of bitrot pani ase water eto uncountable noun हे कारण আমি প্রেজেন্টত বজালে ইজ ইউজ কৰিম আকৌ পাস্ট যেতে আমি কম এনেকে ক'ব লাগিব যে देयर वाज सम राइस অন দা প্লেট দ্যাট মিন্স প্লেটৰ ওপৰত অলপ ভাত আছিল মানে কিছু ভাত আছিল এটো পাস্টত যে देयर वाज वाटर इन দা গ্লাছত পানী আছিল মানে এটো আমি পাস্টত বুজাম পাস্টত বুজালে वाज ইউজ কৰিম মনত ৰাখিবলৈ যত্ন কৰিব ন এইবাৰ সব আমি উইল বি কেতে ইউজ কৰিম ফিউচাৰত বুজাব এটো future suppose আমি যদি এনেকে লিখো there will be ইয়াতে লগাই দিলো a যে there will be a school in this place there will be a school in this place এই গাঁওখনত এটা স্কুল হ'ব that means এটো ফিউচাৰত বুজাব that means এটো ফিউচাৰত বুজাব বা there will be a primary school in our village আমাৰ গাঁৱত এখন primary school হ'ব এই ধৰণৰ সেন্টেন্স বিলাকত আমি will be use korim future tense should be ami kete use korim thorok there should be a hospital in the city ya meaning to ki koribo should be ami usit orthot ব্যবহার korim that means এইখন city eta hospital thoka usit that means hospital hobo lage enokwa khetrot ami should be use korim so there should be a hospital in the city je ei শহৰখনত এটা হস্পিটাল হোৱা উচিত that means দৰকাৰ হৈ পৰিছে সেই ক্ষেত্ৰত আমি should be ইউজ কৰিম আকৌ maybe মানে আছে হ'ব পাৰে ধৰক there may be a primary school in our village আমাৰ গাঁৱত এখন প্ৰাইমাৰী স্কুল হ'ব পাৰে আমাৰ গাঁৱত এখন প্ৰাইমাৰী স্কুল হ'ব পাৰে that means এই ক্ষেত্ৰত হ'ব পাৰে ন এই ক্ষেত্ৰত আমি maybe ইউজ কৰিম সেন্টেন্স এটা যে there may be a primary school in our village যে আমাৰ গাঁৱত এখন প্ৰাইমাৰী স্কুল হ'ব পাৰে there may be a hospital in our village এই দৰে আমি সেন্টেন্স বিলাক গঠন কৰিম যে যদি আমি হ'ব পাৰে সম্ভাৱনা আছে that means হোৱাৰ এটা সম্ভাৱনা আছে কোন এটা বস্তু এস্টাবলিশ হোৱাৰ সম্ভাৱনা আছে তেতিয়া আমি
দেয়াৰৰ পিছত মে বি ইউজ কৰিম এতিয়া পাষ্টত বুজাবলৈ আমি হেজ বিন হেভ বিন শুড হেভ বিন মাষ্ট হেভ বিন বা কুড হেভ বিন এইবিলাক আমি ইউজ কৰিব লাগিব সাপোজ দেয়াৰ হেজ বিন এ প্ৰাইমাৰী স্কুল ইন আৱাৰ ভিলেজ ইয়াৰ মিনিংটো কি কৰিব পাষ্টত যে আমাৰ গাঁৱত এখন প্ৰাইমাৰী স্কুল থাকিব লাগিছিল থকাটো দৰকাৰ আছিল দ্যাট মিন্স থাকিব লাগিছিল যেতিয়া আমি সিঙ্গুলাৰ বুজাম এজনক বুজাম এটা বুজাম দ্যাট মিন্স তেতিয়া আমি হেজ বিন ইউজ কৰিম আকৌ এটাতকৈ অধিক বুজালে আমি হ্যাভ বিন ইউজ কৰিম শুড হ্যাভ বিন উচিত আছিল দ্যাট মিন্স এটো পাষ্টত আমি বুজাম যে দেয়াৰ শুড হ্যাভ বিন এ প্ৰাইমাৰী স্কুল ইন আৱাৰ ভিলেজ ইয়াৰ মিনিংটো কি কৰিলে যে আমাৰ গাঁৱত এখন প্ৰাইমাৰী স্কুল থকা উচিত আছিল দ্যাট মিন্স পাষ্টত যেতিয়া আমি বুজাম যে তেতিয়া আমি শুড হ্যাভ বিন ইউজ কৰিম দেয়াৰৰ পিছত যে দেয়াৰ শুড হ্যাভ বিন a hospital in the city এই শহৰখনত এটা হস্পিটাল থকা উচিত আছিল এটো পাষ্টত মিনিং কৰিব উচিত আছিল এনেকুৱা ক্ষেত্ৰত must have been অবশ্যই that means sure নিশ্চয় must মানে আছে অবশ্যই নিশ্চয় যে there must have been a primary school in our village ইয়াৰ মিনিংটো কি কৰিব যে আমাৰ গাঁৱত নিশ্চয় এটা প্ৰাইমাৰী স্কুল থকা দৰকাৰ আছিল তেতিয়া আমি must have been ইউজ কৰিম যে দৰকাৰ আছিল দ্যাট মিন্স নিশ্চয় থাকিব লাগিছিল তেনেকুৱা ক্ষেত্ৰত আমি দেয়াৰৰ পিছত must have been ইউজ কৰিম পাষ্ট যেতিয়া বুজাম ন সো বন্ধুসকল দেয়াৰক আমি সাবজেক্ট হিচাপে কেনে ধৰণৰ সেন্টেন্স বিলাকত ইউজ কৰো তাক কেইটামান এক্সাম্পল সহকাৰে চমুকৈ বুজিবলৈ যত্ন কৰিলো আশা কৰিছো নিশ্চয় বুজিব পাৰিছে